সামগুৰিত কোনে দিলে গো মাংসৰ ভোজ গো মাংসৰ ভোজক লৈ সাংসদ ৰকিবুল হুছেইন হৰম সামগুৰি সম্পষ্টিৰ শালপাৰা পঞ্চায়তৰ 13 মাইলত পাৰ্টিয়ে গৰু কাটি ভোজ দি মানুহৰ বুলিকা হৈছে গো মাংসৰে ভোজ দি বিজেপিয়ে মুছলমানৰ ভোট আদায়ৰ চেষ্টা কৰা বুলি ধুবুৰীৰ সাংসদ ৰকিবুল হুছেইনে এনেদৰে কৰিছিল দাবী ইয়াৰ পিছতেই দেওবাৰে দিশপুৰত আয়োজিত এক সংবাদমেলত সাংবাদিকে প্ৰশ্ন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এই বিষয়ত মুখ্যমন্ত্ৰীৰ পোনপটীয়া উত্তৰ অসমত কি চলি আছে মই নাজানো মই ঝাৰখণ্ডৰ নিৰ্বাচনতহে দিনে নিশাই ব্যস্ত মই কাৰো ষ্টেটমেণ্টটো চোৱা নাই কোনেনো কি কৈছে চোৱাই নাই যিহেতু ঝাৰখণ্ডক লৈ মই বহুত ব্যস্ত আছোঁ ৰাতিয়ে দিনে সেইকাৰণে উপনিৰ্বাচন পৰিচালনাৰ দায়িত্বটো আমাৰ মন্ত্ৰীসকল বিধায়কসকল বা আমাৰ দল তেওঁলোকে চাব 13 নৱেম্বৰত ধলাই সামগুৰি বিহালী বঙাইগাঁও আৰু চিডলিত অনুষ্ঠিত হ'ব উপনিৰ্বাচন মুখ্যমন্ত্ৰীয়ে সাংবাদিকক জনালে এই 5 সমষ্টিৰ উপনিৰ্বাচন পৰিচালনা কৰিব দলে অসমত প্ৰচাৰ চলাব নোৱাৰিবও পাৰে মুখ্যমন্ত্ৰীয়ে মই ইলেকশ্যনক লৈ পেলাই মই ঝাৰখণ্ডক লৈ ইমান ব্যস্ত আছোঁ যে আমাৰ মন্ত্ৰীসকল আৰু দলে উপনিৰ্বাচন পৰিচালনা কৰিছে আৰু দুটা এটা সমষ্টিত যদি মই সময় পাওঁ মই প্ৰচাৰ কৰিব পাৰিম নহ'লে মোৰ হাতত সময়ে নাই ইপিনে সাংসদ ৰকিবুল হুছেইনে সামগুৰিত গো মাংসৰ ৰাজনীতি কৰাৰ বিষয়ত জাঙুৰ খাই উঠিল এজিপি নেতা মজিবুৰ ৰহমান এইজন মজিবুৰৰ ঘৰতেই গো মাংসৰ ভোজ দিয়া হৈছিল বুলি দাবী কৰিছিল ৰকিবুল হুছেইনে এই বিষয়ত মজিবুৰ ৰহমানৰ দাবী সামগুৰিত ধৰ্মীয় মেৰুকৰণৰ ৰাজনীতি কৰিছে ৰকিবুলে সাম্প্ৰদায়িক সংঘৰ্ষৰ ষড়যন্ত্ৰ কৰিছে ৰকিবুল হুছেইনে আমাৰ গো মাংসৰ তেনেকুৱা কোনো কথাই আমি নাজানো ৰকিবুল হুছেইনে ক'ত পালে গো মাংস এইটো তেওঁৰ মানে এতিয়া কোনো ইছ্যু পোৱা নাই সামগুৰিত নিৰ্বাচন খেলিবলৈ এতিয়া এটা ইছ্যু ওলাইছে যে গো মাংস খুৱাই গো মাংসৰ ভোজ দি পেলাই হিমন্ত বিশ্ব শৰ্মাই মিয়াৰ ভোট ল'ব বিচাৰিছে মিয়া মানুহক গো মাংস খাই ভোট নিদিয়ে এনেই ভোট দিব এইবাৰ সামগুৰি সমষ্টিৰ মুছলমান মানুহ আজি ওলাই আহিছে আজি এওঁলোকে বুজি পাইছে যে আমি উন্নয়নৰ লগত থাকিব লাগিব উল্লেখযোগ্য যে 25 অক্টোবৰত সামগুৰিত বিজেপি কৰ্মী বিপুল শইকীয়াৰ হত্যাকাণ্ডৰে জড়িতৰ অভিযোগত আৰক্ষীয়ে আটক কৰিছে আৰাফত আলী নামৰ এজন কংগ্ৰেছ নেতাক আৰক্ষী সূত্ৰই সদৰি কৰা মতে ধৃত আৰাফত এজন দুধৰ্ষ ডকাইত ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ